তোর বিয়ার সিডিখন আনিছো হয় নেকি কত আছে দেছো মই তোর হাতত দিলু অফিসলে লৈ গল তেও কিয় দিলি তেও মানে সাউ বলি কলে আকো কিয় দিব না লাগিছিল নেকি চুরি তো নিসার্থ তেতিয়া হলে জয় টুরি হব লাগিলে তই গুনগুনে হ বারুঞ্জনে কান্দি নাথাকিবিচোন অলপ ধৈর্য ধৰ পৰি তই মা দেউতাৰ খবৰ ৰাখি থাকিবি তই একেটা কথাকে কিমান কওঁ মোক আৰু এইটো কথা ক'ব লাগে নেকি মা দেউতাই সুধিলে কবি মোৰ খবৰ ভাল মই হাঁহি ধেমালিৰে কথা পাতিছোঁ বুলি তই সেইবোৰ একো চিন্তা নকৰিবি মই আছোঁ নহয় যদি কেতিয়াবা নিজকে অকলশৰীয়া নিচিনা লাগে মোক ফোন কৰিবি মই সদায় তোৰ লগত আছোঁ দেউতা হাৰ্টৰ পেচেণ্ট দেউতাই বাৰু অনবৰতে এইবোৰ কথাকে চিন্তা কৰি থাকে নেকি একদম নকৰে বৰদাইটো হাঁহি ধেমালি কৰিয়ে কথা পাতি থাকে আৰু এটা কথা ভিন্দুৰ হাততে চিঠিখন গুচি গ'ল আহি পোৱাৰ পাছত ৰাখি থবি অঁ কথা পাতি শেষ হ'ল যদি আমি যাওঁ বোলা পৰি আহিছোঁ অঁ অঁ আহিছোঁ কি হ'ল তোমালোক যাবলৈ ওলালাই নেকি অঁ যাওঁৱেই নতুনে নতুনে আহিছা ভাত সাজ খাই যাব লাগিছিল আকৌ গুণগুণ এওঁলোকক এনেকৈয়ে যাবলৈ দিলা যে নাই নাই তাই আচলতে ৰখাইছিলে আমাৰ সেই সময়ৰ অভাৱ মানে সিদ্ধাৰ্থত আৰু মানুহ এজনক লগ কৰিবলগীয়া আছে আহিম দিয়ক কেতিয়াবা ঠিক আছে বাৰু মাজে মাজে আহি গৈ থাকিবা ঠিক আছে বাৰু আহিম দিয়ক আহিছোঁ গুণ আহিছোঁ আহিছোঁ গুণগুণ ড্ৰয়িং ৰুমটো মইনাকৈ ঠিক ঠাক কৰি থবা আচৰিত ইমান নেকি একেবাৰে ধৰিবই নোৱাৰি হে ভগৱান পিয়াৰ চিডিখন মৃত্যুকে কিবা কাৰণত চাই নিদিয়েতো যদি চিডিখন চাই দিয়ে সকলো কথাচোন পোহৰলৈ আহি যাব মোক এইবোৰ কথা সুধিলে মই কি বুলি উত্তৰ দিম কি কৰোঁ ইমান দূৰ ৰাস্তা আহিলো মুখৰ এটাও মাত নাই যে কিবা এটা সুধি আছো এই ধনী মানুহবিলাকৰ ওচৰত আমিবোৰ চাগে এখন ছেকেণ্ড হেণ্ড বাইক ন কেতিয়া অচল হৈ পৰা কোনো ঠিকনা নাই মই বুজি পাইছো তুমি মানুহজনীৰ কথাকে ভাবি আছা নাই মই এনে কথাটোহে কৈছো উকনিৰ ভয়তো মানুহে চুলি নকটাকে নাথাকে সকলো মানুহৰে দৃষ্টিভংগী বেলেগ বেলেগ তেওঁ তোমাৰ প্ৰফেশ্যনটোৰ কথা তেনেকৈ ভাবিলেও সকলোৱেতো তেনেকৈ নাভাবিবও পাৰে আমি এটা কাম কৰিবলা এইখিনিতে ক'ৰবাত বহোঁ ৰুঞ্জুনৰ কথা কেইটামানো আলোচনা কৰিবলগীয়া আছে ঠিক আছে ব'লা মই ওচৰতে ক'ৰবাত বাইকখনো দেখুৱাই ল'ম গম পাইছোঁ দিয়ক আপোনাৰ বান্ধৱীজনী অহাৰ কাৰণে মনটো দুখ লাগিছে নহয় দুখ নকৰিব নতুনে নতুনে ঘৰলৈতো মনত পৰিবই কিন্তু এনেকৈ কন্দা কথাখন কৰি থাকিলেনো কি হ'ব বৌ মই আপোনাক কথা এটা সুধিম সুধিম বুলি ভাবিও আপুনি বেয়া পায় বুলিয়ে সদা আপুনি এইখন ঘৰলৈ অহাৰ দিনাৰ পৰাই মই লক্ষ্য কৰিছোঁ আপোনাৰ আৰু দাদাৰ মাজত কিবা কাৰণে বেয়া হৈ থকা নাইতো কিয় নাই মানে
আপুনিতো তেখেতৰ পত্নী, তাৰ পিছতো দুয়ো একেখন বিছনাতে নহয়। মানে বৌ, মই কেইবাদিনো লক্ষ্য কৰিছো, আচলতে সমস্যাটোনো কি? আপোনাৰ অৱস্থাটো বুজি পাইহে কথাষাৰ ক'লো। মই প্ৰায় খাটাং, তাই গুণগুণ নহয়, তাই ৰুণজুনে। এইবোৰ কথা যদি ঘৰত কেনেবাকৈ গম পায় কি হ'ব তুমি এবাৰ ভাবিছানে? সেইটোতো ময়ো ভাবিছোঁ। শাহুৱেকজনী যিজনী বাহিৰে মুখখন মিঠা হ'লেও ভিতৰি কিন্তু একদম সাংঘাতিক মানে। কিন্তু গুণগুণে এনেকুৱা এটা কাম কিয় কৰিলে কোৱাচোন? তাইতো এবাৰ হ'লেও ভাবিব লাগিছিল, হয়নে কোৱা? তাকে, সেইকাৰণে ছোৱালী জাতিটোক বিশ্বাস কৰাই ভুল। আৰু পলাশ সেইটো ৰুণজুনক, তুমি যে একেবাৰে ছোৱালী জাতিটোক ধৰিছা, ল'ৰা জাতিটো জানো কম। নহয়, তাই ইমানখিনি কেনেকৈ ত্যাগ কৰিব? তাতে গোটেই জীৱনটো তাই ইমান ডাঙৰ এটা মিছা কথা কিমান দিন লুকুৱাই ৰাখিব কোৱাচোন? গুণগুণে নিজৰ জীৱনটো ধ্বংস কৰিলেই, লগতে বৰ্তা বৰ্মা আৰু ৰুণজুনৰ জীৱনটোও শেষ কৰি পেলাই। নাই নাই, কথাবোৰ আমি এতিয়া গম পাইছোঁ যদিও বৰদেউতাক কোৱাটো ভাল নহ'ব, তেওঁ এনেই হাৰ্টৰ পেচেণ্ট। তাকেই, এটা কাম কৰোঁ নেকি, বৰ্মাৰ লগতে কথাটো আলোচনা কৰি চাওঁ। মই আজি সকলোবিলাক কথা গম পাই আহিছোঁ। মই দুখ পোৱাৰ কথা আপুনি ভাবিব নালাগে, আপুনি যি কয় মই তাকে শুনিবলৈ সাজু আছোঁ। কাৰণ ময়ো জানো যে মোৰ জীৱনলৈ এই দিনটো নহাকৈ কেতিয়াও নাথাকে। এইটো মোৰ জীৱনৰ এটা এক্সিডেণ্ট। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइट वेट जेल है जो इजिली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। बट्टा ओ पुरी अकले अकले बारांडात बहि की भाबी आसे? কিনো ভাবিবি আৰু, পিছে তই আজিকালি দিনটোত পাগেটা মাৰিবলৈ খুব সময় নোপোৱা হলি। আজি গুণগুণহঁতৰ ঘৰলৈ গৈছিলো নহয়, তাই ইমান ফোন কৰি কৰি মাতি আছিলে, বোলো আজি এপাক গৈ আহোঁ। তাই ভালে আছে নহয়? ভাল, তাইৰ খুব ভাল। আৰু বৰ্তা ইমান ভাল ঘৰ এখন পাইছে নহয় তাই। বৰ্তা আপুনি বহক, মই ভিতৰৰ পৰা আহোঁ। যা। আপুনি যোৱাৰ পিছত এঘণ্টামান বহিলে। ঠিক আছে, মোবাইলত চাৰ্জ নথকাৰ কাৰণে দিনটো ফোনটো ছুইচ অফ থাকিল। তুমি যদি ফোন কৰিছাও মই গম নাপাওঁ। তুমি বেগটো লৈ যোৱা, মই আহি আছোঁ। তুমি বিচৰা বস্তুটো এইটো লোৱা। তুমি জানো এই চিডিখনে বিচাৰি থকা নাছিলা, হয়নে নহয়? গুণগুণৰ তালৈ গৈছিলি?
মালিকক লগ পালি? পালো। তার ভালনে? ভাল, সকলোৰে ভাল। আপুনি অকল ভিন্দৰ কথাই সুধিলে যে? গুণগুণৰ কথা এবাৰো নুসুধিলে যে? নাই মানে, তাইতো ফোন কৰিয়ে আছে। ভালে কুশলে থাকিলে হ'ল দে। মই জানো ৰঞ্জুনে গুণগুণে মানুহৰ লগত মিলিজুলিয়ে খাব। মৃত্তিকেও তাইক বৰ মৰম কৰে। তাইৰ কপালখন খুব ভাল। তাই বাৰু আমাৰ কথা কৈ কিবা দুখ কৰিছে নেকি পৰি? আমি ভালে আছোঁ বুলি তই তাইক ভালকৈ বুজাই থৈ আহিছনে বৰ্মা? মই আজি সকলোবিলাক কথা গম পাই আহিছোঁ। আপুনি একো নকলে যে? এটা কথা ভাবি মই বৰ আচৰিত। নেদেখা হ'লে বা ভালকৈ নোচোৱা হ'লে মইতো ধৰিবই নোৱাৰিলোহেঁতেন। মোৰ ভাগ্য ভাল আছিলে যে তোমালোকৰ বিয়াত ভিডিঅ' কৰিছিল আৰু সেই ভিডিঅ' চোৱাৰ মই সুযোগ পালোঁ। নহ'লে তুমি নিজে ক'লেও মই বিশ্বাস কৰিব নোৱাৰিলোহেঁতেন। ইমান আচলতে মই নিজেই ক'ব লাগিছিল, কিন্তু ক'বলৈ বুজি পাইছোঁ। এনেকুৱা ঘটনা ঘটিলে মানুহৰ আগত ক'বলৈ অসুবিধা পোৱাটোৱে স্বাভাৱিক কথা, আৰু সেইকাৰণে তুমি নোকোৱালৈকে মই মোৰ ফালৰ পৰা একো কোৱা নাছিলোঁ। কিন্তু আজি বিয়াৰ চিঠিখন চাই মই নোকোৱাকৈ থাকিব নোৱাৰিলোঁ। মই জানিছিলোঁ যে এইখিনি কথা ক'লে তুমি মনত বহুত কষ্ট পাবা, কিন্তু সঁচা কথাটো ক'বই লাগিব। মই দুখ পোৱাৰ কথা আপুনি ভাবিব নালাগে। আপুনি যি কয় মই তাকে শুনিবলৈ সাজু আছোঁ। কাৰণ ময়ো জানো যে মোৰ জীৱনলৈ এই দিনটো নহাকৈ কেতিয়াও নাথাকে। এইটো মোৰ জীৱনৰ এটা এক্সিডেণ্ট, দুৰ্ঘটনা। আৰে মই একো দুৰ্ঘটনাৰ কথা ক'ব খোজা নাই, মই লাকৰ কথাহে ক'ব খুজিছোঁ। অকল তোমাৰেই নহয়, তোমালোক দুয়োৰে। আমাৰ দুয়োৰে লাক? আনে কিভাৱে মই নাজানো, কিন্তু মইতো লাক বুলিয়ে ক'ব খোজোঁ। মই ঠিক বুজা নাই আপুনি কি ক'ব বিচাৰিছে। আৰে টুইনছ কি অকল তোমালোকে আছা নেকি? পৃথিৱীত লাখ লাখ টুইনছ আছে, কিন্তু তোমালোকৰ চিমিলাৰিটিজ আনবিলিভেবল। মানুহে নেদেখিলে বিশ্বাসেই নকৰিব। মিল থাকে, টুইনবিলাকৰ মাজত মিল থকাটোৱে স্বাভাৱিক, কিন্তু তোমালোক দুজনীৰ মাজত সাংঘাতিক মিল আছে। তিল মানুহ ইফাল সিফাল নাই। বিয়াৰ চিঠিখন চাই থাকোঁতে মই কনফিউজ হৈ গৈছিলোঁ, কিন্তু কইনাৰ সাজযোৰেহে মোক বচালে। সঁচাকৈ কৈছোঁ গুণগুণ, তোমাৰ ঠাইত যদি তোমাৰ বাও মোৰ লগত বিয়া হৈ আহিলহেঁতেন কি হ'ল? মইতো ধৰিবই নোৱাৰিলোহেঁতেন। ইটছ ইম্পচিবল। কি হ'ল, বেয়া পালা? নাই, মই কিবা নক'বলগীয়া কথা ক'লো নেকি? নাই নাই, মনলৈ আহিল কৈ দিলোঁ, বেয়া নাপাবা। আই এম ছৰি। মই বেয়া পোৱা নাই। অ'কে, আৰু এটা কথা, তোমাৰ বাৰ কথা ক'লে তুমি মনত আঘাত পাবা বুলি মই জানিছিলোঁ, তথাপিও কৈ দিলোঁ, প্লিজ ডোণ্ট মাইণ্ড। বাৰু সেইবোৰ বাদ দিয়া, তুমি মোৰ লেপটপতে চিঠিখন চাব পাৰিবা, ময়ো চাম। চাম নহয় দেখুৱা। মই এটা কথাত কনফিউজ হৈ আছোঁ। কি কথাত কনফিউজ হৈ আছোঁ তোমাক ক'ম, আগে ফ্ৰেছ হৈ আহোঁ। কনফিউজ কি দেখুৱাব তেওঁ মোক? অঁ কোৱা, একেটা
কথাকে কিমান কব লাগে এবাৰ কলে বুজি নোপোৱা নেকি বাইদেউ এতিয়া থোৱা অলপ পাছত কথা পাতি আছো হেৰি মানে দাদা আহিল তাতে কি হ'ল বস্তুটো খুজিব নেকি মানে চাওঁ বুলি ভাবিছিলোঁ কি বস্তু চিডি বৌৰ লগৰ ল'ৰা ছোৱালীকেইটাই দি গৈছে বুলি কোৱা নাছিলোঁ দাদাই অফিচত চাম বুলি লৈ গ'ল দাদা আহিল নহয় খোজক আকৌ আমিও চাওঁ তই নিজে খুজিব নোৱাৰ নেকি এই মোৰ দাদাক খুজিবলৈ বেয়া লাগে তেনেহ'লে বৌক খোজগৈ দাদাক খুজিব নালাগে আপুনি খুজি আনি দিলেনো কি হয় যিটো কাম তই নিজে কৰিব পাৰ তাৰ কাৰণে মোৰ লগত কিয় লাগি আছ বাৰু যা খোজগৈ তই খুজিলে নিদিয়াকৈ নাথাকে নহয় এই মই খুজিবলৈ কিবা এটা দিগদাৰি পাই আছিলোঁ বাৰু ঠিক আছে দিয়ক মই নিজে খোজোগৈ আপুনি চাব নহয় অ চাম যা ঠিক আছে এই কথাবিলাক নজনাৰ কাৰণে হয়তো অজানিতে ময়ো ক'ৰবাত বৰ কষ্ট পাই আছোঁ আৰু হয়তো আন কোনোবাও কষ্টত আছে সেইকাৰণেহে মই ডেষ্টিনীৰ ওপৰত বিশ্বাস কৰা মানুহ নহয় ভাগ্যই কিবা এটা কৰি দিব বুলি হাত সাৱটি বহি থকাতকৈ মই নিজেই নিজৰ কৰিবলগীয়াখিনি কৰি ভাল পাওঁ ইয়াৰ প্ৰমাণটো তুমি পাইছাই কেতিয়াবা কিছুমান কথা এনেকৈয়ে হয় কিয় হয় কোনেও ক'ব নোৱাৰাকৈয়ে হয় মই বেলেগ কথাৰ কথা কোৱা নাই বৰমা মই সেই বিশেষ কথাটোৰ কথাহে কৈছোঁ আপুনি কিয় মোক বিশ্বাস কৰিবলৈ টান পাইছে আপুনি মোৰ নিজৰ ছোৱালীৰ নিচিনাকৈ ভাল বেয়া খবৰ লয় ৰান্ধি বাঢ়ি খুৱায় তাৰ পাছতো আপুনি মোক কথাটো ক'বলৈ কিয় টান পাইছে মই বুজি পাইছোঁ বৰমা এই কথাবিলাক মনৰ মাজত সাঁচি ৰাখি আপুনিও বিৰাট কষ্ট পাইছে এবাৰ খুলি কৈ দিয়কচোন চাব মনটো অলপ হ'লেও পাতল লাগিব মই আপোনাৰ বিশ্বাস ৰাখিম আৰু এই কথাবিলাক নজনাৰ কাৰণে হয়তো অজানিতে ময়ো ক'ৰবাত বৰ কষ্ট পাই আছোঁ আৰু হয়তো আন কোনোবাও কষ্টত আছে সেইকাৰণেহে তাই বৰ কষ্টত আছে নেকি ওপৰি মই চিয়'ৰ বৰমা লাহে লাহে বাৰ্তাই শুনিব এনেকৈ কষ্টত থাকি জীৱনটো শেষ কৰিম বুলি ভাবিছা নে কথাবোৰ সহজ কৰি জীৱনটো এনজয় কৰিম বুলি ভাবিছা উত্তৰটো কিন্তু তোমাৰ একেবাৰে নিজৰ ওচৰত আছে ডিচিশ্যনটো লৈ মোক জনালে ভাল হয় কি ক'ম মইতো একো সিদ্ধান্ত ল'ব পৰা মানুহেই নহয় সেইকাৰণে মই সকলোবোৰ ভাগ্যৰ ওপৰত এৰি দিছোঁ ঠিক আছে যদি তুমি সিদ্ধান্ত ল'বলৈ কষ্ট পাই সকলো ভাগ্যৰ ওপৰতে এৰি দিছা তেতিয়াহ'লে মোৰ ক'বলগীয়া একো নাই কিন্তু এটা কথা জানা সেইটো মই ডেষ্টিনীৰ ওপৰত বিশ্বাস কৰা মানুহ নহয় ভাগ্যই কিবা এটা কৰি দিব বুলি হাত সাৱটি বহি থকাতকৈ মই নিজেই নিজৰ কৰিবলগীয়াখিনি কৰি ভাল পাওঁ ইয়াৰ প্ৰমাণটো তুমি পাইছাই বিয়াৰচিডিখন চাওঁ বুলি ভাবিছিলোঁ চা আকৌ আপুনি বোলে মই কি আপুনি যে কিবা দেখুৱাম বুলি কৈছিলে মই ভাবিলোঁ আগতে আপুনি দেখুৱাই লওক তাৰপিছত পিছত দেখুৱাম দিয়া সিহঁতেও চাই লওক সিহঁতেও দেখক কাম কৰিব নজনা মানুহে সদায় তেনেকুৱা কামেই কৰে য'ত বিচাৰিব লাগে তাত নিবিচাৰা আৰু য'ত বিচাৰি থাকি একো লাভেই নাই তাত বিচাৰি ফুৰা ক'ব লগাখিনি মই কমেই কোনোবাই ভাল পায় বেয়া পায় সেইবোৰ তেওঁলোকৰ কথা সঁচাৰ কাৰণে মই মৰিবও পাৰোঁ আৰু যুঁজিবও পাৰোঁ অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G मैन फोर्स कंडोम और इंडिका इजी हेयर कलर